নমস্কাৰ মই ভাস্কৰ জিতিব্ৰাই আপোনালোক সকলোকে আৰৰ কথালৈ স্বাগতম জনাইছো লোকসভা নিৰ্বাচনৰ পাছত এখন ৰাজ্য আৰু এখন কেন্দ্ৰীয় শাসিত অঞ্চলত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈছে আমি ইতিমধ্যে জম্মু কাশ্মীৰৰ নিৰ্বাচনী প্ৰেক্ষাপট আৰৰ কথা দাঙি ধৰিছিলোঁ আজি হাৰিয়ানাৰ নিৰ্বাচনী বতাহ কোন দিশে বলিছে তাৰ কিছু আলোকপাত কৰাৰ চেষ্টা কৰিম ভাৰতবৰ্ষৰ ৰাজনীতিত হাৰিয়ানা অতি গুৰুত্বপূৰ্ণ যদিও হাৰিয়ানা তুলনামূলকভাৱে সৰু ৰাজ্য কিন্তু হাৰিয়ানা নিৰ্বাচনে উত্তৰ ভাৰতৰ ৰাজনীতিৰ এক প্ৰতিফলন ঘটায় সেইকাৰণে হাৰিয়ানাৰ নিৰ্বাচন তাকো লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈ যোৱাৰ কেইমাহমানৰ পিছত হোৱা এই নিৰ্বাচনৰ প্ৰতি সকলোৰে দৃষ্টি নিবদ্ধ হৈছে হাৰিয়ানাৰ এইবাৰৰ নিৰ্বাচন যথেষ্ট তাৎপৰ্যপূৰ্ণ যথেষ্ট গুৰুত্বপূৰ্ণ আৰু বহুমাত্ৰিক দিশ আছে এইবাৰো দেখা গৈছে যে বহুধা বিভক্ত শক্তি আছে যদিও হাৰিয়ানাৰ ৰাজনীতি দুই মেৰু বিশিষ্ট ৰাজনীতি এইবাৰো দুই মেৰু বিশিষ্ট ৰাজনীতিত কিন্তু কেইবাটাও সৰু সৰু দলে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব পাৰে হাৰিয়ানাৰ নিৰ্বাচনৰ আজিৰ দিনটোৰ কথা উপলব্ধি কৰিবলৈ হ'লে কিন্তু হাৰিয়ানাৰ ৰাজনৈতিক প্ৰেক্ষাপট বৰ্তমানৰ লগতে পূৰ্বৰ ৰাজনৈতিক প্ৰেক্ষাপটত আমি কিছু মনোনিৱেশ কৰিব লাগিব কাৰণ হাৰিয়ানাৰ ৰাজনীতি ভাৰতবৰ্ষৰ আন ৰাজ্যসমূহৰ ৰাজনীতিতকৈ বহু ধৰণে পৃথক বুলি ক'লেও ভুল কোৱা নহ'ব একেৰাহে বিজেপিয়ে দুবাৰ চৰকাৰ চলাইছে প্ৰথমবাৰ একক সংখ্যা নিৰংকুশ সংখ্যাগৰিষ্ঠতে চৰকাৰ চলোৱাৰ পাছত এইবাৰ জে জে পিৰ সৈতে তেওঁলোকে চৰকাৰ চলাইছিলে কিন্তু দ্বিতীয় কাৰ্যকাল বিজেপিৰ বাবে যথেষ্ট প্ৰত্যাহ্বানমূলক হৈছে আৰু সেইকাৰণে বিৰোধী পক্ষই আশা কৰিছে যে হাৰিয়ানাত স্বাভাৱিকতে দহ বছৰৰ মূৰে মূৰে যোৱা দুটা দশকত তিন কাম্বিয়েঞ্চি আহিছে অধিষ্ঠান বিৰোধী বতাহ বলিছে সেই অধিষ্ঠান বিৰোধী বতাহৰ বাবে এইবাৰ বিজেপি পৰাস্ত হ'ব কিন্তু ইমান সহজ হৈ আছেনে বিৰোধী পক্ষৰ বাবে মুঠেও নহয় হাৰিয়ানাৰ ৰাজনীতি আজিও কিন্তু যথেষ্ট জটিল হৈ আছে হাৰিয়ানাৰ ৰাজনীতিৰ অতি সম্প্ৰতি প্ৰেক্ষাপটত বিজেপি জে জে পি কংগ্ৰেছ আম আদমী পাৰ্টি আজাদ সমাজ পাৰ্টি আদিয়ে গুৰুত্বপূৰ্ণ ভূমিকা ল'ব তাক কোনো অস্বীকাৰ কৰিব নোৱাৰে কিন্তু হাৰিয়ানাৰ ৰাজনীতিৰ অতি সম্প্ৰতি ব্যৱস্থাৱলীৰ কথা ক'ম কোন দল কেনেকুৱা অৱস্থানত আছে তাৰ ব্যাখ্যা আমি আগবঢ়াম কিন্তু তাৰ পূৰ্বে হাৰিয়ানাৰ ৰাজনৈতিক ইতিহাসৰ কিছু দিশ আমি চাব লাগিব কাৰণ সেই ইতিহাসৰ ভিত্তিতহে হাৰিয়ানাৰ ৰাজনীতিয়ে বৰ্তমানলৈকে গতি কৰিছে এক প্ৰকাৰ ক'বলৈ গ'লে হাৰিয়ানাৰ ৰাজনীতি ব্যতিক্ৰমী ৰাজনীতি এই ব্যতিক্ৰমী ৰাজনীতি আন এটা দিশতো গুৰুত্বপূৰ্ণ হাৰিয়ানাতে এক ভাৰতবৰ্ষৰ ৰাজনীতিৰ আয়াৰাম গয়াৰাম ৰাজনীতি আৰম্ভ হৈছিলে অৰ্থাৎ দল সলনি কৰা দল ত্যাগ কৰি আন দললৈ বৃহৎ সংখ্যক বিধায়ক গুচি যোৱা এই প্ৰৱণতা প্ৰথম হাৰিয়ানাৰ পৰা আৰম্ভ হৈছিলে ভজনলালে বৃহৎ সংখ্যক বিধায়কক লগত লৈ দল ত্যাগ কৰি ইন্দিৰা গান্ধীৰ ওচৰলৈ গৈছিলে ইন্দিৰা গান্ধীৰ কংগ্ৰেছত যোগদান কৰি কংগ্ৰেছক শক্তিশালী কৰা প্ৰক্ৰিয়া আৰম্ভ কৰিছিলে অৰ্থাৎ ভজনলালে হাৰিয়ানাত যি ৰাজনীতি আৰম্ভ কৰিছিলে সেই ৰাজনীতিয়ে তাৰ পাছত মহাৰাষ্ট্ৰলৈ গ'ল ক্ৰমান্বয়ে আন ৰাজ্যসমূহলৈ গ'ল অৰ্থাৎ আয়াৰাম গয়াৰাম ৰাজনীতিৰ প্ৰথম নিৰ্বাচনী ৰাজনীতিৰ জন্মকেন্দ্ৰ হাৰিয়ানা বুলি ক'লেও ভুল কোৱা নহ'ব পাৰে কিন্তু হাৰিয়ানাৰ ৰাজনীতিত কেৱল আয়াৰাম গয়াৰাম ৰাজনীতিয়ে শেষ কথা নহয় হাৰিয়ানাৰ ৰাজনীতিৰ জাত পাত শ্ৰেণী এইবোৰে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে তাৰ লগতে হাৰিয়ানাৰ ৰাজনীতি দেখা যায় যে এক প্ৰকাৰ এজন শক্তিশালী নেতাৰ নিয়ন্ত্ৰণত থাকে অন্তত এটা ডেৰটা দশক সেয়া ভজনলালৰ দিন গ'ল তাৰ পাছত চৌতালাপুৰ দেৱীলাল আহিলে দেৱীলাল ভি পি সিং চৰকাৰৰ উপ প্ৰধানমন্ত্ৰী আছিলে তাৰ আগত তেওঁ হাৰিয়ানাৰ মুখ্যমন্ত্ৰী আছিলে দেৱীলালৰ ৰাজনীতিয়ে হাৰিয়ানাৰ ৰাজনৈতিক প্ৰেক্ষাপটত ব্যাপক পৰিৱৰ্তন আনিবলৈ সক্ষম হৈছিলে কৃষকৰ স্বাৰ্থ আৰু জাতৰ স্বাৰ্থ একাকাৰ কৰি দেৱীলালে এক নতুন সামাজিক বিন্যাসৰ সৃষ্টি কৰিবলৈ সক্ষম হৈছিলে সেইকাৰণে দেৱীলালে হাৰিয়ানাত যথেষ্ট দক্ষতাৰে চৰকাৰ সফলতাৰে চৰকাৰ চলাই কেন্দ্ৰত তেওঁ উপ প্ৰধানমন্ত্ৰী হ'ব পাৰিছিলে তাৰ পাছৰ প্ৰক্ৰিয়া বহু বেলেগ হৈ গ'ল ওম প্ৰকাশ চৌতালাৰ ৰাজনীতিও দেৱীলালৰ উত্তৰাধিকাৰী সূত্ৰে কেনেকৈ গ'ল সকলোৱে দেখিলে কিন্তু ব্যাপক দুৰ্নীতিৰ বাবে চৌতালা পৰিয়ালৰ কি অৱস্থা হ'ল ৰাজনীতিত কেনেদৰে নিৰ্বাচন ল'বলগীয়া অৱস্থান হৈছিলে পিছত অৱশ্যে দুষ্যন্ত চৌতালাই কেনেদৰে জে জে পি গঠন কৰি বিজেপিৰ অংশীদাৰ হ'ল সেয়া পৃথক কথা কিন্তু হাৰিয়ানাৰ ৰাজনৈতিক প্ৰেক্ষাপটত জাত বৰ্ণ আৰু শ্ৰেণীৰ সমীকৰণ অতি গুৰুত্বপূৰ্ণ শেহতীয়াকৈ দেখা গৈছে যে দেৱীলাল যুগ আৰম্ভ হোৱাৰ সময়ৰ পৰা হাৰিয়ানাত জাত ক্ষত্ৰিয় আৰু কৃষক এইসকলে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে দেৱীলাল ওম প্ৰকাশ চৌতালা চৰকাৰৰ প্ৰতি তেওঁলোকৰ অসন্তুষ্টিৰ পিছত বিভিন্ন বৰ্গৰ বিভিন্ন জাত পাত বৰ্গ সকলোৰে ভোট এক প্ৰকাৰ ইনক্লুচিভ ভোট
কংগ্রেসলৈ ধাবমান হৈছিল যি কাৰণে 2004ৰ পৰা 2014 লৈ দুটা কাৰ্যকাল কংগ্রেসে সরকার চলাব পাৰিছিল কংগ্রেসৰ সময়ত দেখা গৈছিল সম্পূৰ্ণ ইনক্লুসিভ ৰাজনীতি চলিছিল অৰ্থাৎ কংগ্রেসৰ সময়ত জাতৰ ভোট কংগ্রেসে পাইছিল ক্ষত্ৰিয় ভোট কংগ্রেসে পাইছিল কৃষকসকলৰ ভোট পাইছিল আৰু বৃহৎ ধনী শ্রেণীৰ ভোট পাইছিল ভূপিন্দৰ সিং হুদাই এক প্ৰকার সর্বাত্মক সমর্থন লাভ কৰিছিল কিন্তু সেই হুদাৰ দুটা কাৰ্যকালৰ চৰকাৰৰ বিৰুদ্ধে প্ৰবল অধিষ্ঠান বিৰোধী শক্তি শক্তিশালী হৈ আহিছিল যি কাৰণত দুটা কাৰ্যকালৰ পাছত মনোহৰলাল খট্টৰৰ নেতৃত্বত যেতিয়া বিজেপি চৰকাৰ গঠন হ'ল সেই বিজেপি চৰকাৰ গঠন হোৱাৰ পাছৰ পৰাই হাৰিয়ানাৰ ৰাজনীতিটো পথ পৰিৱৰ্তন ঘটিলে হাৰিয়ানাৰ ৰাজনীতিৰ জাত পাত বৰ্গীয় সমীকৰণ সেই বৰ্গীয় সমীকৰণত বিজেপিয়ে নতুন উপাদান সংমিশ্ৰণ কৰিলে আৰু নতুন উপাদানৰ জৰিয়তে দ্বিতীয়টো কাৰ্যকালো তেওঁলোকে দ্বিতীয়টো নিৰ্বাচনত তেওঁলোকে 40খন আসন পাইছিলে প্ৰথমখনত নিৰংকুশ সংখ্যাগৰিষ্ঠতাত প্ৰথমবাৰে 47 পাইছিলে কিন্তু 40 লাভ কৰাৰ পাছত তেওঁলোকে জে জে পিক লগত লৈ 10খন আসন আছিলে জে জে পিৰ সৈতে মিত্ৰজোঁটৰ চৰকাৰ গঠন কৰিলে মনোহৰলাল খট্টৰ প্ৰথমবাৰ বিধায়ক হৈ প্ৰথমবাৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰিছিলে কিন্তু খট্টৰৰ শেহতীয়া ৰাজনৈতিক প্ৰেক্ষাপট কি আৰু তেওঁ দলৰ ভিতৰত কেনেদৰে সমৰ্থন হেৰুৱাই মুখ্যমন্ত্ৰী পদৰ পৰা অপসাৰিত হ'বলগীয়া হ'ল সেয়া পৃথক কথা কিন্তু আজিৰ নিৰ্বাচনী প্ৰেক্ষাপটত যদি হাৰিয়ানাৰ এই জাত পাত বৰ্গীয় সমীকৰণবোৰ চোৱা নাযায় তেতিয়াহ'লে নিশ্চয় ভুল পোৱা হ'ব এইবাৰ কংগ্ৰেছ আশাবাদী হৈ আছে বিজেপি চৰকাৰৰ বিৰুদ্ধে অধিষ্ঠান বিৰোধী শক্তি প্ৰবল হৈ আছে সেইকাৰণে ভূপিন্দৰ সিং হুদা আশাবাদী তেওঁ আকৌ এবাৰ হাৰিয়ানাৰ ৰাজনীতিত চমক সৃষ্টি কৰিব পাৰিব কিন্তু ভূপিন্দৰ সিং হুদা আৰু কংগ্ৰেছে ভবাৰ দৰে কংগ্ৰেছৰ পথ এতিয়াও মসৃণ বুলি ক'ব পৰা নাযায় কাৰণ বিজেপি সম্পূৰ্ণ আত্মবিশ্বাসী হৈ আছে তেওঁলোকে পুনৰ হাৰিয়ানা দখল কৰিব পাৰিব কিন্তু বিজেপিৰ সন্মুখতো পথ অতি কণ্টকময় হৈ আছে অৱশ্যে এটা কথা ঠিক যোৱা লোকসভা নিৰ্বাচনত বিজেপিৰ হাৰিয়ানাত চমকপ্ৰদ বিজয় স্বত্বেও বিৰোধী ইণ্ডিয়া জোঁটে তামিলনাডুৰ পিছতে হাৰিয়ানাত তেওঁলোকে বৃহৎ সংখ্যক ভোট লাভ কৰিছিলে অৰ্থাৎ ইণ্ডিয়া জোঁটে সৰ্বাধিক ভোট লাভ কৰিছিলে তামিলনাডুত তাৰ পাছতে তেওঁলোকে ভোট লাভ কৰিছিলে হাৰিয়ানাত হাৰিয়ানাতে ব্যাপক সংখ্যক ভোট লাভ কৰাৰ সমীকৰণৰ প্ৰেক্ষাপটতো কিন্তু হাৰিয়ানাৰ 90টা বিধানসভা সমষ্টিত বিৰোধী সমানে শক্তিশালী বুলি ক'ব পৰা অৱস্থানত এতিয়া নাই বিৰোধীৰ সমীকৰণত আউল লাগিবলৈ গৈছে সেই আউল লগা খবৰ যোৱা নিশাও আহিছে কাৰণ আম আদমী পাৰ্টীৰ সৈতে মিত্ৰতা নোহোৱাৰ সম্ভাৱনা আকৌ প্ৰবল হৈ পৰিছে বিজেপিয়ে আশা কৰিছে যে কংগ্ৰেছৰ অন্তৰ্দলীয় সংঘাতে বিজেপিক সহায় কৰিব বিশেষকৈ কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰদানৰ ক্ষেত্ৰত কুমাৰী চেলজাৰ গোট ভূপিন্দৰ সিং হুদাৰ গোট আৰু ৰণদীপ সূৰ্যলা গোটৰ মাজত যি অৰিয়াঁৰি চলিছে তাৰ ফলত প্ৰতিটো বিধানসভা সমষ্টিতে বিজেপিয়ে আশা কৰিছে যে অসন্তুষ্ট সমৰ্থকসকলে বিজেপিক ভোট নিদিব অৰ্থাৎ কংগ্ৰেছত প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হোৱা এই তিনিটা শিবিৰ কুমাৰী চেলজা ভূপিন্দৰ সিং হুদা আৰু ৰণদীপ সূৰ্যলা শিবিৰৰ যিজনে প্ৰাৰ্থিত্ব পাব প্ৰাৰ্থিত্ব নোপোৱা দুজনে সমৰ্থন বিজেপিয়ে কিছু পৰিমাণ আদায় কৰিবলৈ সক্ষম হ'ব বুলি বিজেপিয়ে ধাৰণা কৰি আছে তাৰ লগতে আম আদমী পাৰ্টীৰ সৈতে মিত্ৰতা হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছিলে কংগ্ৰেছ হাইকমাণ্ডে সম্পূৰ্ণ সেউজ সংকেত দিছিলে কিন্তু যোৱা নিশাৰ পৰাই খবৰ ওলাইছে যে আম আদমী পাৰ্টীয়ে মিত্ৰতা নকৰিবও পাৰে কাৰণ হাৰিয়ানা প্ৰদেশ কংগ্ৰেছে আম আদমী পাৰ্টীক খুব বেছি 4-5 আসন এৰি দিবলৈ সাজু আছে কিন্তু আম আদমী পাৰ্টীয়ে যদি 10টা সমষ্টি এৰি দিয়ে তেতিয়াও মিত্ৰতা কৰিবলৈ সাজু আছে যদিহে মিত্ৰতা নহয় আম আদমী পাৰ্টীৰ ফালৰ পৰা যি স্পষ্ট কৰি দিয়া হৈছে তেওঁলোকে 50টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব যদিহে আম আদমী পাৰ্টীয়ে পৃথকে প্ৰতিদ্বন্দ্বিতা কৰে তেতিয়াহ'লে বিৰোধীৰ ভোট ব্যাপক হাৰত ভোট বিভাজন হ'ব কাৰণ যোৱা লোকসভা নিৰ্বাচনত আম আদমী পাৰ্টী ইণ্ডিয়া জোঁটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰা লোকসভা সমষ্টিত তেওঁলোকৰ ভোট শ্বেয়াৰ যথেষ্ট ভাল আছিলে বিশেষকৈ তেওঁলোকে বনীয়া গোষ্ঠীসমূহৰ লগতে কৃষক শ্ৰেণীৰ মাজত ব্যাপক সমৰ্থন লাভ কৰিছিল আৰু মধ্যবিত্ত সমৰ্থনো তেওঁলোকে লাভ কৰিছিল অৰ্থাৎ আম আদমী পাৰ্টীৰ সৈতে মিত্ৰতা নহ'লে বিৰোধীৰ ব্যাপক হাৰত ভোট বিভাজন হ'ব যিটোৱে বিজেপিক সহায় কৰিব বুলি ধাৰণা কৰিছে তাৰ লগতে আজাদ সমাজ পাৰ্টীৰ ভূমিকাও সমানে গুৰুত্বপূৰ্ণ হ'ব কাৰণ আজাদ সমাজ পাৰ্টীয়ে যি সামাজিক ন্যায়ৰ কথা কৈছে তাৰ জৰিয়তে সমাজৰ নিম্নবৰ্গীয় লোকসকলৰ মাজত তেওঁলোকৰ সমৰ্থনৰ ভেটি বাঢ়ি গৈছে অৱশ্যে
হিয়াক ভতলৈ কেনেকৈ ৰূপান্তৰিত কৰিব পাৰে হেয়া চন্দ্ৰশেখৰ আজাদৰ দক্ষতাৰ ওপৰত নিৰ্ভৰ কৰিব জেজেপি আছে জেজেপিয়ে শক্তিশালী প্ৰতিদ্বন্দ্বিতা আগবঢ়াব কমেও 40টা সমষ্টিত জেজেপিয়ে শক্তিশালী প্ৰতিদ্বন্দ্বিতা আগবঢ়াব জেজেপিৰ ভোটৰ বিন্যাসৰ ওপৰত নিৰ্ভৰ কৰিব বিজেপিৰ ভোট শ্বেয়াৰ সমান্তৰালভাৱে কংগ্ৰেছৰ ভোট শ্বেয়াৰ অৰ্থাৎ জেজেপিয়ে বিজেপি আৰু কংগ্ৰেছে কিমান আসন পায় তাক নিৰ্ণয় কৰিব এক প্ৰকাৰ জেজেপিয়ে জেজেপিৰ ভোট শ্বেয়াৰত জেজেপিৰ জাত পাত আৰু জাত আৰু বৰ্গীয় সমীকৰণ গুৰুত্বপূৰ্ণ হ'ব কাৰণ জেজেপিয়ে প্ৰথমে জাত ৰাজনীতিক গুৰুত্ব দিছিলে যদিও দুষ্যন্ত চৌতালা চৰকাৰত অংশীদাৰ হোৱাৰ পাছত কিন্তু তেওঁ মধ্যবিত্ত শ্ৰেণীৰ মাজত জনসমৰ্থন বঢ়োৱাৰ চেষ্টা কৰিছিলে আৰু শেহতীয়াকৈ বিভিন্ন সমীক্ষাই দেখুৱাইছে যে জেজেপিয়ে মধ্যবিত্ত শ্ৰেণীৰ মাজত সমৰ্থন লাভ কৰিবলৈ সক্ষম হৈছে ইয়াৰ উপৰিও কিন্তু হাৰিয়ানাত এইবাৰ নিৰ্বাচনী ইছ্যু কি হ'ব এয়া ৰাজনৈতিক দলসমূহৰ সমীকৰণ নিশ্চিতকৈ হাৰিয়ানাত প্ৰধান নিৰ্বাচনী ইছ্যু হিচাপে দেখা গৈছে নিবনুৱা সমস্যা উন্নয়ন আৰু মূল্যবৃদ্ধি এইকেইটা হাৰিয়ানাত যথেষ্ট হাৰিয়ানাত নিবনুৱা সমস্যাই ভয়াৱহ ৰূপ ধাৰণ কৰিছে ভূপিন্দৰ সিং হুদা চৰকাৰৰ দিনতকৈ বিজেপিৰ 10 বছৰীয়া শাসনত নিবনুৱা সমস্যা ব্যাপক হাৰত বৃদ্ধি হৈছে 27% হাৰত হাৰিয়ানাত নিবনুৱাৰ বৃদ্ধি হৈছে নিবনুৱাৰ এই বৃহৎ সংখ্যক বৃদ্ধিৰ হাৰে কিন্তু যিকোনো শাসনাধিষ্ঠিত দলকে চিন্তাম্বিত কৰি তুলিব পাৰে কিন্তু এতিয়ালৈকে যি প্ৰেক্ষাপট দেখা গৈছে তাৰ পৰা ৰাজনৈতিক বিশ্লেষকসকলৰ স্পষ্ট ধাৰণা আকৌ হাৰিয়ানাত অলমা বিধানসভা হ'ব পাৰে হাৰিয়ানাৰ ৰাজনৈতিক ইতিহাসত সদায় কিং মেকাৰ আছে যেনেদৰে যোৱা বিধানসভা নিৰ্বাচনত দুষ্যন্ত চৌতালা জে জে পি দল কিং মেকাৰ হৈছিলে এইবাৰো হাৰিয়ানাত কিং মেকাৰৰ প্ৰয়োজন হ'ব নেকি তাক লৈ কিন্তু এতিয়ালৈকে ছবি স্পষ্ট হোৱা নাই কিন্তু কিং মেকাৰৰ শক্তি এবাৰ আপে পালন কৰিবনে দুষ্যন্ত চৌতালাৰ জে জে পিয়ে পালন কৰিব সেয়া লক্ষণীয় হ'ব কিন্তু বিজেপিয়ে কংগ্ৰেছৰ এই দুৰ্বলতাৰ লগতে বিজেপিয়ে আন এক দৃষ্টি দিছে যে হাৰিয়ানাত যথেষ্ট সংখ্যক শক্তিশালী নিৰ্দলীয় প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব আৰু এই শক্তিশালী নিৰ্দলীয় প্ৰাৰ্থী থকা সমষ্টিত বিজেপিয়ে কৌশলগতভাৱে তেওঁলোকে দুৰ্বল প্ৰাৰ্থী দিব পাৰে অৰ্থাৎ নিৰ্দলীয় প্ৰাৰ্থীয়ে জয়লাভ কৰাৰ পাছত যাতে বিজেপিয়ে সমৰ্থন আদায় কৰিব পাৰে তাৰ ৰণকৌশলো বিজেপিয়ে যুগুত কৰিছে এক দুটা কাৰ্যকাল চৰকাৰ চলোৱাৰ পাছত তৃতীয়টো কাৰ্যকালৰ বাবে হাৰিয়ানা নিৰ্বাচনৰ সন্মুখীন হৈ বিজেপিয়ে ৰণকৌশল সলনি কৰিছে ভূপিন্দৰ সিং কংগ্ৰেছ নেতা ভূপিন্দৰ সিং হুদাও যথেষ্ট বিচক্ষণ ৰাজনীতিবিদ ভূপিন্দৰ সিং হুদাক লৈ মানুহৰ মাজত এটা ধাৰণা হৈছে যে ভূপিন্দৰ সিং হুদাই 10 বছৰীয়া বিজেপিৰ কাৰ্যকালৰ বিৰুদ্ধে জনসাধাৰণৰ মাজত কংগ্ৰেছৰ শক্তি বৃদ্ধি কৰিব পাৰিছে কিন্তু 75 বছৰীয়া ভূপিন্দৰ সিং হুদাই বিজেপিক কেনেকৈ প্ৰত্যাহ্বান জনায় সেয়া লক্ষণীয় হ'ব কিন্তু কংগ্ৰেছে এইবাৰ মুখ্যমন্ত্ৰী প্ৰাৰ্থী প্ৰক্ষেপ নকৰে এতিয়ালৈকে স্পষ্ট কৰি দিছে আৰু বিজেপিয়েও যিহেতু মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী প্ৰক্ষেপ নকৰাৰ পৰ্যায়তে আছে সেইকাৰণে মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী প্ৰক্ষেপবিহীন হাৰিয়ানাৰ নিৰ্বাচনত কিং মেকাৰৰ প্ৰয়োজন হ'ব নেকি হাৰিয়ানাবাসীয়ে বিভাজিত ৰায়ৰ জৰিয়তে অলমা বিধানসভা গঠন কৰাৰ দিশে আগবঢ়াই দিব নেকি সকলোবোৰ নিৰ্ভৰ কৰিব 5 অক্টোবৰৰ EVMত কোনে কেনেদৰে EVMৰ বুটাম টিপে আৰু 8 অক্টোবৰৰ ফলাফলত কিন্তু হাৰিয়ানাৰ ৰাজনীতি সাম্প্ৰতিক দেশৰ ৰাজনীতিৰ এটা দিশ প্ৰতিফলিত কৰিব লোকসভা নিৰ্বাচনৰ পৰৱৰ্তী পৰ্যায়ৰ ৰাজনৈতিক প্ৰেক্ষাপটৰ এক প্ৰতিফলন দেখিবলৈ পোৱা যাব অহা 8 অক্টোবৰৰ নিৰ্বাচনী ফলাফলত ধন্যবাদ